প্ৰত্যেকজন ব্যক্তিৰে সপোন থাকে যে তেওঁলোকে ফুৰিবলৈ যাবলৈ yes কিন্তু আমি ফুৰিবলৈ যাবলৈ মন থাকে কিন্তু আমাৰ ওচৰত ইমান টকা নাথাকে যাৰ কাৰণে আমি বিভিন্ন ঠাইসমূহ ফুৰিবলৈ যাব পাৰো আজি আপোনাৰ ওচৰত মই এনেকুৱা এটা অফাৰ লৈ আহিছো যিটো অফাৰৰ জৰিয়তে আপোনাৰ যদি বিনামূলীয়াকৈ কৰবাত ফুৰিবলৈ যাবলৈ সপোন আছিলে তেন্তে আজি আপোনাৰ সেই সপোন ফুলফিল হ'ব এই ভিডিঅ'টোৰ জৰিয়তে কাৰণ আপোনাৰ যদি সপোন আছিলে কেতিয়াবা ৰাজস্থান যোৱা আপোনাৰ যদি কেতিয়াবা সপোন আছিলে ডমেষ্টিক টুৰ কৰা আপোনাৰ যদি কেতিয়াবা সপোন আছিলে গোৱা নিচিনা ঠাইলৈ যোৱা আপোনাৰ সপোন আছিলে যদি ৰাজস্থান যোৱা আপোনাৰ সপোন আছিলে থাইলেণ্ড বা মালদ্বীপৰ নিচিনা ঠাইলৈ বিনামূলীয়াকৈ যোৱা কাৰণ ইনেটো সপোন আছিলে তেনে এতিয়া বহুতৰ কোৱেশ্চন হ'ব যে বিনামূলীয়াকৈ মই কেনেকৈ পাম yes আপুনি বিনামূলীয়াকৈ পাব আপুনি হেকলৈকে ভিডিওটো জড়িত হৈ থাকক কাৰণ ভিডিওটো হেকৰ পিছত আপুনি এক্সাইটেড হৈ যাব yes এটোটো বিনামূলীয়াকৈ পাই গলো মই ৰাজস্থান যোৱা সপোন আছিলে মোৰ গোৱা যোৱা সপোন আছিলে মোৰ থাইলেণ্ড যোৱা সপোন আছিলে কিন্তু ফুলফিল হ'ল কাৰণ মই ক'ব বিচাৰিছো আপোনালোক প্ৰত্যেককে ময়ো লগ পাম থাইলেণ্ডত নহয় কাৰবাক লগ পাম গোৱাত ক'বাত নহয় কাৰবাক লগ পাম মই ৰাজস্থান কাৰবাক লগ পাম হয়তো মালদ্বীপত yes আপোনালোকে বিনামূলীয়াকৈ আপোনাক সেই ঠাইসমূহত ময়ো লগ পাম আৰু আজি আপোনালোকে কেনেকৈ হে বিনামূলীয়াকৈ আপুনি যি সপোন আছিলে ফুৰিবলৈ যোৱাৰ কিন্তু আপোনালোকৰ কিন্তু টকাৰ অভাৱ বা কাৰোবাৰ ফাইনান্সিয়েল অভাৱৰ কাৰণে আমাৰ সেই সপোনখিনি ফুলফিল নহয় কিন্তু আজি এই ভিডিওটো চোৱাৰ পিছত আপোনাৰ ফুলফিল হ'ব তাৰ আগতে কৈছো আপোনালোকক মই এটা ভিডিও বনাইছিলো এটা শ্বপিং এপৰ ওপৰত মাই ৰিচাৰ্জ সিম্বিও শ্বপিং এপত এটা অনলাইন শ্বপিং এপ য'ত আপুনি অনলাইন ভাবে আপুনি নিজৰ পাৰচেজ কৰিলে নিজৰ বস্তুখিনি পাৰচেজ কৰিলে আপুনি প্ৰত্যেকটো বস্তু ডিসকাউন্টত পাব দুই নম্বৰ কথাটো হ'ল আপুনি যদি সেই এপটোত শ্বপিং কৰে তেন্তে আপুনি কিবা এটা নহয় কিবা এটা কমিশন পাব 6% 8% 10% লৈকে আপুনি কমিশন পাব আৰু সেই এপটো যদি আপুনি ভাল পায় আপোনাৰ ফ্ৰেণ্ডক শেয়াৰ কৰে তেন্তে তাৰ পৰাও আপোনাৰ কমিশন অহাৰ ষ্টাৰ্ট হয় যেতিয়া সেই ফ্ৰেণ্ডজনে সেই এপটোৰ পৰা শ্বপিং কৰিব আপোনালৈ কমিশন অহাৰ ষ্টাৰ্ট হৈ গ'ল এতিয়া কথাটো হ'ল যিসকল ব্যক্তিয়ে মোৰ সেই ভিডিওটো চোৱাৰ পাছত ৰেজিষ্টাৰ কৰিছিলে অৰ্থাৎ ৰেজিষ্টাৰ কৰাৰ পাছত তেওঁলোকে সেই শ্বপিং এপটো অৰ্থাৎ মাই ৰিচাৰ্জ সিম্বিও এপটো কাৰবাক ৰিকমেন্ডেড কৰি শ্বপিং কৰিবলৈ আগষ্ট মাহৰ পৰা ষ্টাৰ্ট কৰিছিলে বা সেইসকলে ষ্টাৰ্টিং কৰিলে তেওঁলোকৰ কাৰণে এটা বিগ খবৰ কাৰণ আপোনালোকৰ কাৰণে এটা ডাঙৰ খবৰ লৈ আহিছো আৰু যিসকলে ৰব আপোনালোকে ভাবিব যে সেই সকলৰ কাৰণে ভাল খবৰ তেন্তে আমাৰ কাৰণে কি ভাল খবৰ কাৰণ যিসকলে অলৰেডি ৰেজিষ্টাৰো কৰা তেওঁলোকৰ কাৰণেও ভাল খবৰ তেওঁলোকো ৰাজস্থান যাব পাৰিব তেওঁলোকো গোৱা যাব পাৰিব তেওঁলোকো মালদ্বীপ যাব পাৰিব আৰু তেওঁলোকেও থাইলেণ্ড যাব পাৰিব yes কেনেকৈ যাব পাৰিব ভিডিওটো হেকলৈকে জড়িত হৈ থাকক কাৰণ আজি আপোনালোকক কৈছো সেই এপটো যিসকল ৰেজিষ্টাৰ কৰা নাই প্ৰথম আপোনাৰ ডেসক্ৰিপচনৰ তাৰো আকৌ সেই ভিডিওটোৰ লিংক দি দিছো আপোনাৰ সেই ভিডিওটো চাওক ৰেজিষ্টাৰ কৰক আৰু আপোনালোকক কৈছে সেই এপটোৰ মালিক এটা বাম্পাৰ চেম্পিয়ন অফাৰ লৈ আছে yes এটা ধামাকা অফাৰ আৰু যেটো চেম্পিয়ন অফাৰ বুলি কৈছে কাৰণ আপোনালোকৰ সপোন থাকে এনেকুৱা ঠাইসমূহ ফুৰা আৰু মোৰো আছে অলৰেডি গতিকে ময়ো সেই ঠাইসমূহ যাবলৈ অলৰেডি মই পেক কৰিলো গতিকে আপোনালোকক কৈছো আপোনালোককো সেই ঠাইসমূহত লগ পাম 9 মাহৰ পাছত yes আজি আপোনালোকক কব বিচাৰিছো যে আপোনালোকে সেই অফাৰসমূহত কেনেকৈ যাব পাৰিব বিনামূলীয়াকৈ প্ৰথম কথা আপুনি যেতিয়া কোনোবা এজন ব্যক্তিক সেই এপটো ৰিকমেন্ডেড কৰিব আপোনালোকে সেই এপটোৰ মালিক এমডি অশোকুলাই ছাৰে কৈছে যে সেই এপটো ৰিকমেন্ডেড কৰাৰ পিছত তেও কাৰবাক ৰিকমেন্ডেড কৰিলে তাৰ পিছত হেজনো যদি কাৰবাক ৰিকমেন্ডেড কৰে এপটো ভাল লাগি আৰু তাৰ পৰা শ্বপিং কৰিছে ধৰিলো এটা আপোনাৰ লেগ বনি গৈছে ধৰিলো এটো আপুনি কাৰবাক শেয়াৰ কৰিলে আপোনাৰ এটা টিম বনি গল ইফালে এটা কৰিলে টিম বনি গল ইফালে এটা এপ ৰিকমেন্ডেড হেতু এটা লেগ বনি গল তাৰ পিছত এটা লেগ বনি গল এনেকা যিসমূহ লেগ বনিছে প্ৰত্যেকটো লেগৰ পৰা যদি আপোনাৰ 3000 বিভি কৈ কাৰণ প্ৰত্যেকটো প্ৰডাক্টত এমআৰপি ডিপি আৰু বিভি আছিল আগত মই ভিডিওটো বনাই থৈছো অলৰেডি আপোনালোকে তাত চাব গতে এমআৰপি হল ম্যাক্সিমাম ৰিটেল প্ৰাইস আৰু প্ৰত্যেকটো প্ৰডাক্ট আপুনি ডিসকাউন্টত পাব আৰু তাত এটা পইণ্ট থাকে বিভি থাকে আৰু যেতিয়া আপোনাক কৈছে যে এমডি অশোকুলাই ছাৰে কৈছে যে এটা লেগৰ পৰা যদি মিনিমাম কোনোবা হয়তো 1000 বিবি পাৰচেজ কৰিছে কোনোবা হয়তো 2000 কৰিছে কোনোবা হয়তো 3000 কৰিছে এনেকে মিলি যদি প্ৰত্যেকটো লেগৰ পৰা আপোনাৰ 3000 কে কৰিছে তেনে প্ৰত্যেকটো 3000 আপুনি 1 পইণ্ট পাব আৰু এনেদৰে আপুনি এপ শেয়াৰ কৰি যদি
9 মাহৰ ভিতৰত এদিন দুদিনত কৰে 9 মাহৰ ভিতৰত একদম সাধাৰণ কথা 9 মাহৰ ভিতৰত যদি এটলিষ্ট আপুনি 36 পইণ্ট কৰে তেন্তে আপুনি ক'ত যাব পাৰিব জানে আপুনি ডমেষ্টিক টুৰ কৰিব পাৰিব কংগ্ৰেচুলেশ্যন আপুনি ডমেষ্টিক টুৰ কৰাৰ কাৰণে কোৱালিফাই হ'ব কাৰণ এপ শ্বেয়াৰ কৰিব লাগে আৰু আমি অলৰেডি বহুত এপ আমি ৰিকমেণ্ডেডে কৰি থাকোঁ ফ্ৰীকে আমি নেপালো আমুক এপটো ডাউনলোড কৰ ভাল হয় আমুক এপটো ভাল হয় বা কোনোবা এটা গেম আহিলে গেমটো ডাউনলোড কৰ বহুত ৰিকমেণ্ডেড কৰিছোঁ আমি কিবা পাইছোঁ জানো চাওক আজি আপুনি কাৰোবাক শ্বপিং নিজে কৰিলেও বেনিফিট আৰু আনক যিমানে কৰাইছে আপুনি কমিশ্যনটো পাবই তাৰ ওপৰত কি পাইছে কাৰণ অনলাইন শ্বপিং আপোনাৰ কোনো হেডেক নাই তেওঁলোকে অনলাইন শ্বপিং কৰিলে আপোনাৰ তেওঁলোকৰ ঘৰত তেওঁলোকৰ লাগতিয়াল সামগ্ৰীখিনি পাব যিখিনি তেখেতলোকৰ লাগে হয়তো কাপোৰ কানি কিনিব পাৰে যিয়ে কিনে কোনো কথা নাই আৰু প্ৰত্যেকটো পইণ্ট অফ বিভিৰ প্ৰতি আপুনি পইণ্ট পাব ধৰি দিছে 3000 বিভি হ'লে 1 পইণ্ট পায় আৰু 9 মাহৰ ভিতৰত যদি এই 72 পইণ্ট পায় আৰু 72 পইণ্ট পালে তেওঁ গোৱা যাব পাৰিব ইয়েছ গোৱা নিচিনা ঠাই যাব পাৰিব আৰু এদিন দুদিনত 9 মাহৰ ভিতৰত 72 পইণ্ট গোটাব লাগে তেওঁৰ যদি সপোন আছে যে ৰাজস্থান যাবলৈ 80 পইণ্ট যদি তেওঁ হ'বলৈ হয় তেন্তে ৰাজস্থানৰ নিচিনা ঠাইত তেওঁ ভ্ৰমণ কৰিব পাৰিব বিনামূলীয়াকৈ আৰু হেতু দায়িত্ব হৈছে এমডি অশোক কলাই ছাৰ আপোনাক ফোন কৰিব ফোন কৰি আপোনাক লাহেকৈ কেনেকৈ ক'ত যাব লাগিব কেনেকৈ নিব প্ৰত্যেকটো বিনামূলীয়াকৈ আপোনাক নিয়াক ব্যৱস্থা কৰিব এতিয়া কথাটো হৈ গ'ল যদি আপোনাৰ অলপ ডাঙৰ এটা সপোন আছিলে আৰু যদি প্ৰত্যেকৰে সপোন থাকে যে থাইলেণ্ড যাবলৈ মালদ্বীপ যাবলৈ আমি টিভিটো চাই থাকোঁ আমি ইউটিউবত চাই থাকোঁ মালদ্বীপ চাওঁ থাইলেণ্ডৰ জেগাবোৰ চাওঁ কিন্তু আমাৰো সপোন থাকে ইছৰাম ইমান টকা থকা হ'লে ময়ো যাব পাৰিলোহেঁতেন কিন্তু আজি আপোনাক কৈছোঁ বিনামূলীয়াকৈ যদি যাব বিচাৰিছে তেন্তে আপুনি 135 পইণ্ট গোটাওক 135 পইণ্ট 9 মাহৰ ভিতৰত গোট খোৱাটো একেবাৰে ইজিলি একেবাৰে ইজি কাৰণ আপোনালোকে এপটো শ্বেয়াৰ কৰিব লাগে বেলেগক কওক যে ইমান হাজাৰ টকা বজাৰ কৰিছোঁ ইয়াৰ পৰা কৰ আৰু তেওঁলোকৰ কাৰণে এটা ভাল খবৰ আছে যিসকলে হাজাৰত কৰিব তেওঁলোকৰ কাৰণে অলৰেডি আগৰ ভিডিঅ'টো চাওক আপোনালোকে 3.5 লাখ টকাৰ গাড়ী জিকাৰ এটা অপৰচুনিটি এমডি অশোক কলাই ছাৰে আপোনালোকৰ আগত দিছে গতিকে এই এপটো মই ৰিকমেণ্ডেড কৰিছোঁ এটা কাৰণে প্ৰত্যেকৰে কাৰোবাৰ নহয় কাৰোবাৰ কোনোবাইতো 1000 টকাৰ বজাৰ কৰিছে তেওঁ কিন্তু লটাৰী 3.5 লাখ টকা জিকাৰ সম্ভাৱনা আছে তেওঁ কি হয় লটাৰীত কি হয় বাইক জিকাৰ সম্ভাৱনা আছে তেওঁ লটাৰীত 531টা প্ৰাইজ জিকাৰ সম্ভাৱনা আছে অলৰেডি ভিডিঅ'টো বনাই থৈছোঁ আপোনালোকে নাই চোৱা যদি কাৰণ আপোনালোকে গৈ মোৰ ভিডিঅ'সমূহ চাওক আৰু এটা কথা ক'ব বিচাৰিছোঁ যিসকলৰ সপোন আছে যে থাইলেণ্ডে মালদ্বীপ যোৱাৰ 135 পইণ্ট আপুনি গোটাই কিন্তু 9 মাহৰ ভিতৰত আপুনি সেই ঠাইসমূহ ভ্ৰমণ কৰিব পাৰে আজি আপোনালোকক কৈছোঁ একেবাৰে সহজ বহুতে ভাবে যে 135 পইণ্ট এইটো কি হয় চাওক মই আকৌবাৰ কৈছোঁ প্ৰত্যেকটো প্ৰডাক্টৰ MRP DP আৰু BV থাকে মানে প্ৰত্যেকটো প্ৰডাক্টৰ BV এটা থাকে সেই BV যদি 3000 পইণ্ট হয় 3000 BV হয় তেন্তে 1 পইণ্ট দিয়ে এতিয়া ক'ব যে 3000 BV মানে কি এজনে ধৰি ল'লো 1000 BV কৰিলে কোনোবা এজনে 1000 BV শ্বপিং কৰিলে তাৰ নেক্সট জনে 1000 BV কৰিলে তেন্তে আপোনাৰ পাব আপুনি 1 পইণ্ট তেন্তে ভাবক যিমানেই তেওঁলোকেওতো ৰিকমেণ্ডেড কৰিব কাৰণ তেওঁলোকেও পাব বিচাৰিছে থাইলেণ্ড যাব মন থাকিব কাৰোবাৰ হয়তো ৰাজস্থান যাব মন থাকিব কাৰোবাৰ হয়তো গোৱা যাব মন থাকিব কাৰোবাৰ হয়তো লটাৰী 3.5 লাখ টকা পোৱাৰ যি ইচ্ছা থাকিব গতিকে মই আপোনালোকক অলৰেডি কৈছোঁ আপোনালোকে যদি ৰেজিষ্টাৰ কৰাৰ পিছত আপোনালোকে মোৰ হোৱাটছআপ নাম্বাৰটোত আপোনালোকে কমেণ্ট কৰিব যাতে আপোনালোকক মই এড কৰিব পাৰোঁ আৰু প্ৰত্যেকটো ইনফৰমেশ্যন আপোনালোকে লটাৰীত যেতিয়া আপুনি জিকিব প্ৰত্যেকটো ইনফৰমেশ্যন ডাইৰেক্ট আপোনালোকৰ ওচৰত যায় আৰু যদি আপুনি গোৱাৰ কাৰণে কোৱালিফাই হৈছে তেনে কেনেকৈ যাব আপুনি যদি ৰাজস্থানৰ কাৰণে কোৱালিফাই হৈছে কেনেকৈ যাব পাৰিব মই প্ৰত্যেকটো কথা আপোনালোকৰ আগত শ্বেয়াৰ কৰিম কাৰণ আপোনালোকৰ চাওক আপোনালোকৰ যিসমূহ সপোন আছে এই সপোনসমূহ কাৰণ আপোনাৰ অলৰেডি মই আকৌ কৈছোঁ যে বহুত এপ আপোনালোকে এনেকুৱা শ্বেয়াৰ কৰিছে বহুত গেম আপুনি শ্বেয়াৰ কৰি থাকে যিবোৰৰ পৰা আপুনি একো বেনিফিটেই নাপায় কি বহুত গেম কৈছে যে এইটো গেম আহিলে এইটো ডাউনলোড কৰ কিবা পাইছে জানো আপুনি কওক যে আজি আপোনালোকৰ আগত মই এনেকুৱা এটা শ্বপিং এপৰ কথা ক'ম যিটো শ্বপিং এপৰ জৰিয়তে আপোনালোকে কিন্তু ঘৰতে বহি নিজৰ সামগ্ৰীখিনি ডিছকাউণ্টত পাব যিখিনি শ্বপিং কৰি আছে কাপোৰে লওক যিয়ে লওক গ্ৰছাৰী পাৰ্টি কৰি যি লওক আপুনি ডিছকাউণ্টত পাব 2 নম্বৰ বেনিফিট কথাটো হ'ল আপুনি কিনাৰ লগে লগে তাত কিবা এটা কমিশ্যন পাব আৰু যদি আপুনি সেই শ্বপিং এপটো ৰিকমেণ্ডেড কৰে তেওঁলোকেও যদি শ্বপিং কৰা ষ্টাৰ্ট কৰে তেন্তে আপোনালোক কমিশ্যন আহিব লগত আপোনালোকৰ লটাৰী খেলাই আছে বৰ্তমান সময়ত যদি লটাৰী খেলত লাগি যায় তেন্তে 3.5 লাখ টকাৰ এখন গাড়ী অৰ্থাৎ গাড়ী নিদিয়ে কিন্তু আপোনাৰ ইনকমটো দিয়ে লগত আপোনাৰ কি হ'ব
এনেকুৱা অফাৰ খেলাই আছে, বাইক দিছে, 531টা প্ৰাইজ খেলাই আছে আৰু লগত আপোনাৰ যদি সপোন আছে বেছিকৈ অকমান কষ্ট কৰে অকমান 9 মাহৰ পিছত বেছি কষ্ট নাই আপুনি মাথো যিসকল ব্যক্তিক শ্বেয়াৰ কৰিছিলে তেওঁলোককো শ্বেয়াৰ কৰিবলৈ কওক তেওঁলোকে শ্বেয়াৰ কৰাৰ লগে লগে আপোনাৰ অটোমেটিকলি 36 পইণ্টটো 9 মাহৰ ভিতৰত একেবাৰে ইজি কথা মই কৈছো 135 পইণ্টটো অতি সহজতে আপোনাৰ এচিভ হ'ব যাৰ জৰিয়তে আপুনি আপোনাৰ যিসমূহ সপোনৰ ঠাইসমূহ অতি সহজতে যাব পাৰিব তাকো বিনামূলীয়াকৈ কাৰণ আজিৰ পৰা আপুনি ষ্টাৰ্ট কৰক এই আগষ্ট মাহৰ পৰা আপোনাৰ এই অফাৰটো চলিছে গতিকে এই আগষ্ট মাহৰ পৰা 9 মাহ আপুনি ষ্টাৰ্ট কৰক তাৰ পিছত আপুনি মোৰ যিটো WhatsApp নাম্বাৰ কক যে স্যাৰ মই কৰিলো বা দাদা কৰিলো গতিকে কৰাৰ পাছত কিন্তু মই এতিয়া কেনেকৈ যাবলৈ পাম মই কৈছো আপুনি কেনেকৈ যাব পাৰিব আপোনাৰ কোম্পানী কেনেকৈ আপোনাক কন্টাক্ট কৰিব আপোনাক কেনেকৈ আপুনি হয়তো ফ্যামিলি ট্ৰিপ আছে আপুনি ফ্যামিলি হয়তো পইণ্ট যদি অকন বেছিকে গুটাই তেন্তে ফ্যামিলি হয়তো আপুনি যাব পাৰে অকলে বুলি নহয় আপুনি যদি বিচাৰে ফ্যামিলি হতে যাব বিচাৰে তেন্তে আপোনালোকক মই ইয়াত চাৰ্টসমূহ দি দিছো আপোনালোকে তাত চাৰ্টসমূহ চাই লওক কেনেকৈ ফ্যামিলি লগত যাব পাৰিব সো আজিলৈ ভিডিওটো সমাপ্ত কৰিছো কাৰণ ভিডিওটো অলপ লং হৈছে কিন্তু যিসকলে ব্যক্তিয়ে লাষ্টলৈকে চাই আছে তেওঁলোকক কৈছো তেওঁলোকৰ কাৰণে মই কংগ্ৰেচুলেশ্যন দিছো কাৰণ আপোনালোকৰ মাজত হে সপোন এটা আছে কি কৰবাত হয়তো ফুৰাৰ গতিকে কংগ্ৰেচুলেশ্যন আপোনালোকে বিনামূলীয়াকৈ ফুৰিবলৈ যাবলৈ যি যাত্ৰা সেই যাত্ৰা সফল কৰাৰ কাৰণে আপোনালোকে এই প্ৰচেষ্টাটো অব্যাহত ৰাখিব লাগিব আপোনালোকে এই শ্বপিং এপটো শ্বেয়াৰ কৰিব লাগিব আৰু শ্বপিং এপটো শ্বেয়াৰ কৰাৰ লগে লগে আপোনালোকে ইনকাম হোৱাৰ ষ্টাৰ্ট হ'ব এনেকুৱা ধৰণৰ আপোনালোকে ফুৰিবলৈ যাবলৈ পাৰিব আৰু তাৰ কাৰণে কৈছো আজিৰ পৰা এতিয়াৰ পৰা এই শ্বপিং এপটো যদি ইনষ্টল কৰা নাই আপোনাৰ প্লে ষ্ট'ৰ পৰা ডাউনলোড কৰক বা আপুনি মোৰ ডেসক্ৰিপচনৰ লিংক দিয়া আছে তাৰ ওপৰত গৈ ভিডিওটো ক্লিক কৰক চাওক আৰু আপুনি স্টেপ বাই স্টেপ ৰেজিষ্টাৰ কৰক আৰু ৰেজিষ্টাৰ কৰাৰ পিছত কাম কৰা ষ্টাৰ্ট কৰক সো আজিলৈ ভিডিওটো সমাপ্ত কৰিছো যদি ভিডিওটো ভাল লাগে তেন্তে আপোনাক লাইক কমেন্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব লাভ ইউ অল